বিৰতিৰ পিছত পুনৰ উভতি আহিছো বাতৰিৰ মাজলৈ। যিহেতু তিনিদিনীয়া ভ্ৰমণ সূচীৰে অসমত ইতিমধ্যে উপস্থিত হৈছে নিৰ্বাচনী আয়োগৰ দল। মুখ্য নিৰ্বাচনী আয়ুক্ত সুনীল আৰোৰাৰ নেতৃত্বত উপস্থিত হৈছে দলটো। নিৰ্বাচন আয়ুক্ত সুশীল চন্দ্ৰ ৰাজীৱ কুমাৰৰ লগতে ছয় শীৰ্ষস্থানীয় প্ৰতিনিধি ইতিমধ্যে উপস্থিত হৈছে। আৰু এই সন্দৰ্ভত অধিক তথ্যৰ বাবে উপস্থিত আছে পোনপটীয়া সম্প্ৰচাৰ উপস্থিত আছে পুলক মহন্ত, সতীৰ্থ সাংবাদিক পুলক মহন্ত উপস্থিত আছে। মই পোনে পোনে পুলকৰ সৈতে সংযুক্ত হৈছোঁ। হয় পুলক, এই সন্দৰ্ভত আমাক অধিক তথ্য জনাব। হয় ময়ূৰী, ক'ব লাগিব যে তিনিদিনৰ বাবে অসমলৈ আহিছে দেশৰ নিৰ্বাচনী আয়োগ। আৰু অসমত বৰ্তমান এক কথাত ক'বলৈ গ'লে অসমত দেশৰ পূৰ্ণাংগ নিৰ্বাচনী আয়োগে আহি ভৰি দিছে আৰু তিনিজনীয়া কমিটিৰ লোক ইয়ালৈ আহিছে। মই তেওঁলোকৰ নামটো যদি সম্ভৱ হয় এই মুহূৰ্তত স্থানীয় দৰ্শকসকলৰ আগত জনাই দিছোঁ। চিফ ইলেকশ্যন কমিশ্যনাৰ সুনীল আৰোৰা আৰু তেওঁৰ সৈতে আহিছে ইলেকশ্যন কমিশ্যনাৰ সুশীল চন্দ্ৰা আৰু তেওঁ সহযোগী হিচাপে আহিছে ইলেকশ্যন কমিশ্যনাৰ ৰাজীৱ কুমাৰ। এই তিনিগৰাকী লোক আহিছে আৰু তেওঁলোকে আহি যি হোটেল ৰেডিচন ব্লু তাতে তেওঁলোকে বৰ্তমান আছে। আৰু মোৰ সৈতে আছে ভিডিঅ' জাৰ্নেলিষ্ট কংকন। কংকনে সামগ্ৰিক পৰিৱেশটো দেখুৱাই আছে আৰু কিছু সময় পূৰ্বে তেওঁলোক আহি ইয়াত উপস্থিত হৈছিলে আৰু তাৰ পিছতেই আজিৰ দিনটোত যিহেতু যি আৰক্ষীৰ লোকসকল আছিলে উচ্চ পৰ্যায়ৰ আৰক্ষীৰ লোকসকল তেওঁলোকৰ লগতে অসমৰ যি নিৰ্বাচনী আয়োগৰ যিসকল লোক আছে তেওঁলোকৰ লগত এখন গুৰুত্বপূৰ্ণ সংবাদ মেলত তেওঁলোকে বহা কথা আছে আৰু সেইখন গুৰুত্বপূৰ্ণ মেলত তেওঁলোকে বৰ্তমান বহিছে। আৰু ভিডিঅ' জাৰ্নেলিষ্ট কংকনে দেখুৱাই আছে এজন এজনকৈ যি অসম পুলিচৰ যি উচ্চ পৰ্যায়ৰ বিষয়া তেওঁলোক আহিছে আৰু এই মুহূৰ্তত হোটেল ৰেডিচন ব্লুৰ ভিতৰত তেওঁলোকৰ এখন বিশেষ মেল তেওঁলোকে আয়োজন কৰিছে আৰু সেইখন বিশেষ মেলত তেওঁলোকে অংশগ্ৰহণ কৰিছে। আৰু সামগ্ৰিক পৰিৱেশটো দেখুৱাই আছোঁ আমি বৰ্তমান হোটেল ৰেডিচন ব্লুৰ বাহিৰৰ পৰা, কিয়নো বিশেষ কিছু কাৰণত আমাক ভিতৰত সোমাব দিয়া হোৱা নাই সংবাদ মাধ্যমৰ লোকক। আমি বাহিৰৰ পৰাই আপোনালোকক স্থানীয় দৰ্শকসকলক ইয়াৰ সামগ্ৰিক পৰিৱেশটো দেখুৱাই আছোঁ। মোক সহযোগ কৰি আছে ভিডিঅ' জাৰ্নেলিষ্ট কংকনে। আমি সামগ্ৰিক পৰিৱেশটো দেখুৱাবলৈ যত্ন কৰিছোঁ কাৰণ আজিৰ দিনটোত যিহেতু ইয়াত বহুতো গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰা হ'ব। কাৰণ যেতিয়াই এখন ৰাজ্যত নিৰ্বাচন আহে নিৰ্বাচনৰ পূৰ্বে বহুতো দায়িত্ব আহি পৰে নিৰ্বাচনী আয়োগৰ ওপৰত। গতিকে সেইসমূহ কাম কাজৰ বাবে অৰ্থাৎ নিৰ্বাচন যিহেতু সমাগত, এইবাৰ নিৰ্বাচন তেওঁলোকে কেনেদৰে চলাব বা নিৰ্বাচনৰ পূৰ্বে কি কি কুচকাৱাজ তেওঁলোকে গ্ৰহণ কৰিব, বিশেষকৈ আৰক্ষী বিষয়াসকলৰ যথেষ্ট গুৰুত্বপূৰ্ণ দায়িত্ব আহি পৰে। কাৰণ নিৰ্বাচনৰ পূৰ্বে বহুতো স্থানত দেখা পোৱা যায় যে বহুতো হিংসাজনিত বা বহুতো অপ্ৰীতিকৰ ঘটনাৰ সাধাৰণতে নিৰ্বাচনৰ পূৰ্বে হিংসাত্মক ঘটনা সংঘটিত হয়, যাতে সেইসমূহ ঘটনা সংঘটিত নহয় আৰু লগতে নিৰ্বাচনটো যাতে সুচাৰুৰূপে সফল হয় সেই সকলোবিলাক দিশ সামৰিয়ে কিন্তু আজিৰ দিনটোত এই বিশেষ মেলখন ইয়াত আয়োজন কৰা হৈছে। আৰু এজন এজনকৈ আৰক্ষীৰ যি উচ্চপদস্থ বিষয়া তেওঁলোক আহি ইয়াত উপস্থিত হৈছে আৰু তেওঁলোকে যিখন বিশেষ ইয়াত ভিতৰত তেওঁলোকৰ যিখন মিটিং চলি আছে সেই মেলখনত তেওঁলোকে অংশগ্ৰহণ কৰিছে। এজন এজনকৈ লোক আহি আছে। আমি বাহিৰৰ পৰা সেই সামগ্ৰিক পৰিৱেশটো দেখুৱাই আছোঁ আৰু মোৰ সৈতে আছে ভিডিঅ' জাৰ্নেলিষ্ট কংকন। কংকনে সামগ্ৰিক পৰিৱেশটো দেখুৱাই আছে। মই পুনৰবাৰ জনাইছোঁ যে তিনিদিনীয়া কাৰ্যসূচীৰে তেওঁলোক ইয়ালৈ আহিছে আৰু আজিৰ দিনটোত যিহেতু বিয়লিৰ ভাগত তেওঁলোকে যিখন বিশেষ সভাৰ আয়োজন কৰিছিলে সেই সভাখনত মই পুনৰবাৰ ইছা নিজৰ দৰ্শকসকলক জনাই আছোঁ যে উচ্চ পৰ্যায়ৰ যিসকল অসম আৰক্ষীৰ লোক তেওঁলোকৰ সৈতে এখন বিশেষ আলোচনাত তেওঁলোক বহিছে। তাৰ সমান্তৰালকৈ অসমৰ যি নিৰ্বাচনী আয়োগ তেওঁলোকৰ যি বিষয়ববীয়া লোকসকল আছে তেওঁলোকৰ লগতো কিন্তু সমান্তৰালভাৱে তেওঁলোকে এইখন বিশেষ আলোচনা চক্ৰত তেওঁলোকে বহিছে। আৰু আমি এয়া দৃশ্য দেখুৱাই আছোঁ হোটেল ৰেডিচনবোৰ বাহিৰৰ পৰা আৰু আপোনালোকক সামগ্ৰিক পৰিৱেশটো দেখুৱাই আছে ভিডিঅ' জাৰ্নেলিষ্ট কংকনে। আৰু যি কাইলৈৰ দিনটোত কাইলৈ যিহেতু যিসকল অসমৰ নিৰ্বাচনৰ অৱতীৰ্ণ হ'বলগীয়া দল আছে সেই দলসমূহৰ লগত হয়তো নিৰ্বাচনী আয়োগৰ এখন বিশেষ সভা হ'ব আৰু কাইলৈ দিনটোত পৰৱৰ্তী সেই বিশেষ তেওঁলোকৰ যিসমূহ হেৰি থাকে সেইসমূহ আমি স্থানীয় দৰ্শকসকলক জনাম। কিন্তু বৰ্তমান মুহূৰ্তত আমি জনাই আছোঁ যে ৰেডিচন ব্লুত এই মুহূৰ্তত এখন বিশেষ সভাৰ ভিতৰত আয়োজন হৈ আছে য'ত নেকি অংশগ্ৰহণ কৰিছে অসমৰ ভালেকেইজন উচ্চপদস্থ আৰক্ষী বিষয়াৰ লগতে অসমৰ নিৰ্বাচনী আয়োগৰ যিসকল বিষয়া আছে বা বিষয়ববীয়া আছে সেইসকল লোকৰ লগত বৰ্তমান মুহূৰ্তত কিন্তু হোটেল ৰেডিচনবোৰৰ ভিতৰত এখন বিশেষ এই মুহূৰ্তত সভা আয়োজন কৰা হৈছে আৰু সামগ্ৰিক পৰিৱেশটো দেখুৱাই আছে ভিডিঅ' জাৰ্নেলিষ্ট কংকনে এই মুহূৰ্তত। ধন্যবাদ জ্ঞাপন কৰিছোঁ।
পৰৱৰ্তী খবৰ মহানগৰীত চিবিআইৰ অভিযানত জব্দ হৈছে বৃহৎ পৰিমাণৰ ধন সহ সুদ ৰেলৱে বিষয়ৰ বাসগৃহত অভিযান চলাই চিবিআইৰ দলে আটক কৰিছে ৰেল বিষয়া মহেন্দ্ৰ সিং চৌহানক চাওক সবিশেষ মালিগাঁও ৰেলৱে আইআৰএছ বিষয়াৰ ঘৰত চিবিআইৰ অভিযান অভিযানত উদ্ধাৰ 53 লাখ টকা সহ 3খন সোণৰ বিস্কুট 1 কোটি টকা উৎকোচ লোৱাৰ সময়ত গ্ৰেপ্তাৰ মহেন্দ্ৰ সিং চৌহান